নমস্কার প্রিয় দর্শক, শেষৰটো খণ্ডত উপনীত হৈছো। আমাৰ হাতত প্ৰায় 9 মিনিটমান সময় আছে। মই পুনে পুনে পংকজ আপোনাৰ ওচৰলৈ যাব বিচাৰিম, আপোনাক সুধিব বিচাৰিম। টেকন'লজিয়ে হিষ্ট্ৰী চৰ্চাত, বুৰঞ্জীৰ চৰ্চাত, ইতিহাস চৰ্চাত বা গৱেষণাত কেনেধৰণে সহায় কৰে, আপুনি কি ক'ব বিচাৰিব সংক্ষেপত? মোৰ হাতত 9 মিনিটমান সময় আছে, মই সকলোৰ ওচৰলৈ যাব লাগিব। হয়, এতিয়া আচলতে আজিৰ তাৰিখত কি হৈছে, ইতিহাস চৰ্চাটো এটা মানে একমুখী বিষয় হৈ থকা নাই, অকল ইতিহাসৰ বস্তুখিনিক লৈ হৈ থকা নাই। এইটো আচলতে এটা নতুন ধাৰণা আহিছে যে ইণ্টাৰ ডিচিপ্লিনেৰী ষ্টাডিজ হ'ব লাগে। গতিকে সেই ক্ষেত্ৰত কি হ'ব পাৰে, এতিয়া ধৰক জিঅ'গ্ৰাফিৰ কিছুমান বস্তু আনি পেলাই আমি ইতিহাসৰ চৰ্চা কৰিব পাৰোঁ, আমি কাৰ্বন ডেটিং আদি বিভিন্ন ধৰণৰ চাইণ্টিফিক উপায় কিছুমান লৈ পেলাই আমি ইতিহাসৰ চৰ্চা কৰিব পাৰোঁ। আৰু সেইখিনি কৰিলে কি হ'ব, আমাৰ মাজত থকা বহুখিনি সেইবোৰ আচলতে কেইটামান উদাহৰণে দিছোঁ, আচলতে এনেকুৱা বহু উদাহৰণ ওলাব। সেইবোৰ লৈ পেলাই আচলতে আমি কি কৰিব পাৰোঁ, আমি যিখিনি সমল লাভ কৰিছোঁ বা যিখিনি আমাৰ লগত তথ্য আছে তাৰ যিটো মানে বিশ্বাসযোগ্যতা, সেইটো আমি নিশ্চিত কৰিব পাৰোঁ বিজ্ঞানসন্মতভাৱে। আৰু সি আচলতে আমাৰ গোটেই ইতিহাস চৰ্চাৰ গোটেই ধাৰাটোক এটা আচলতে প্ৰমাণসিদ্ধ কৰি তুলিব, আৰু সেইটোৱে আমাৰ তথ্যসমূহক মানে অবিকৃত কৰাত সুবিধা কৰিব। আৰু মই ভাবোঁ সেইটো খুবেই প্ৰয়োজনীয়, কিয়নো এতিয়া লাচিত বৰফুকনৰ চৰ্চাত সততেই যিখিনি খেলিমেলি হৈ আছে, যিখিনি আমাৰ অসুবিধা হৈ আছে। আৰু আমি আচলতে আৰু এটা কথাত গুৰুত্ব দিব লাগে, আমাৰ টাই ভাষাত লিখি থোৱা অসমৰ যিখিনি বুৰঞ্জী আছে, যিখিনি আচলতে কোৰ্ট প্ৰচিডিংছ, তাৰমানে ৰাজদৰবাৰৰ যিখিনি তথ্য আছে, সেইখিনি আচলতে আমি মূল অসমীয়া ভাষালৈ অনুবাদ কৰি সেইখিনিৰ ওপৰত আচলতে আমি গৱেষণা কৰা উচিত। আৰু সেই ধৰণৰ কামখিনি কৰিলে মই ভাবোঁ তথ্যখিনি সুন্দৰকৈ আমি উলিয়াই আনিব পাৰিম। আৰু মই উপকৃত সেইখিনি কথা উপকৃত হওঁ। আৰু এটা কথা, আপুনি গুৰুত্ব প্ৰদান কৰিছে বুৰঞ্জীমূলক উপন্যাস লিখাত, তথ্য সমৃদ্ধ বুৰঞ্জীমূলক উপন্যাস। যদি উদাহৰণ দিওঁ, ৰীতা চৌধুৰীয়ে তেনেধৰণৰ উপন্যাস লিখিছে, গতিকে সেইসমূহেও লাচিত বৰফুকনৰ চৰিত্ৰটোক জনপ্ৰিয় কৰিব। হয়, এতিয়া এখন উপন্যাস চৰ্চিত হৈ আছে অসমত, লাইধন খা, পুলিন কলিতাই লিখিছে। কিন্তু মই তাৰ লগতে আৰু দুখন কিতাপৰ কথা কৈ মোৰ চমু কথাখিনি সামৰিম। প্ৰথমটো হৈছে, আমি আচলতে ইংৰাজী ভাষাত লাচিত বৰফুকন বা আহোমক লৈ আচলতে কিছু ধৰণৰ এনেকুৱা নন ফিকচনেল ফিকচন উপন্যাস বুলি যিটো কয়, যিটো ধাৰাৰ আচলতে উইলিয়াম দাৰ্লিয়ামপালক এজন জনক বুলি জনা যায়, মোগলৰ ওপৰত কেইবাখনো গ্ৰন্থ তেখেতে লিখিছে। ঠিক সেইদৰে আমাৰ অৰূপ কুমাৰ দত্ত এখন খুব সুন্দৰ কিতাপ লিখি উলিয়াইছে, দ্য আহোমছ বুলি, সেইখন এখন পঢ়িবলগীয়া গ্ৰন্থ আচলতে ইংৰাজী ভাষাত। তেনেকুৱা ধৰণৰ কাম আমাৰ আৰু নতুন লেখকসকলে কৰা উচিত। আহোম বুৰঞ্জী এনেকুৱা বহু তথ্য প্ৰমাণ আছে আমাৰ ওচৰত, অফুৰন্ত ভাণ্ডাৰ আছে, যাৰ পৰা লৈ আমি এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ উপন্যাস বা এনেকুৱা ধৰণৰ কথা আমি লিখিব পাৰোঁ, যিখিনি আচলতে ৰাইজৰ মাজত আৰু সেইবোৰ জনপ্ৰিয় হ'ব পাৰে। আৰু জনপ্ৰিয় হ'ব পাৰে, উপন্যাসসমূহ জনপ্ৰিয় হ'লে এইসমূহ চৰিত্ৰ গ্ৰহণযোগ্য হ'ব বা সকলোৱে গম পাব। সেইখিনিয়ে ধৰক আকৌ পাছলৈ গৈ বলছবি আদিটো হয়তো ব্যৱহৃত হ'ব পাৰে, সেইধৰণৰ আমি এটা কাম কৰিব ব্যৱহৃত হ'ব। লাচিতৰ জ্ঞানে আমাক কিদৰে সহায় কৰিব, এটা আপুনি আৰ্টিকেল লিখিছিলে আমাৰ অসমত, এটা এটা কলমে আছে, লাচিতৰ জ্ঞানে আমাক কিদৰে সহায় কৰিব সংক্ষেপত? হয়, মই ভাবোঁ যে ইতিহাস অধ্যয়ন আমাৰ প্ৰতিটো জাতিৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ। যেনেধৰণে জিনম ইঞ্জিনিয়াৰিং, জিনগতভাৱে আমি যদি আজো ককা কেনেকুৱা আছিল সেই কথাটো যদি অধ্যয়ন কৰোঁ, নাতিয়ে কেনেকুৱা হ'ব বা তাৰ পৰনাতি কেনেকুৱা হ'ব আমি উলিয়াব পাৰোঁ বৈজ্ঞানিক ভিত্তিত। ঠিক তেনেদৰে অসমীয়া জাতিৰ ইতিহাস কেনেকুৱা আছিল সেয়া যদি আমি বিশদভাৱে আৰু বিস্তৃতভাৱে আলোচনা কৰোঁ, তেতিয়াহ'লে আমাৰ পৰৱৰ্তী দিনত আমাৰ জাতিয়ে যিবিলাক সমস্যাৰ সন্মুখীন হয় সেই সমস্যাৰ সমাধানৰ বাবে ইতিহাস অধ্যয়নে সদায় সহায় কৰিব। আৰু মই ভাবোঁ ইতিহাস অধ্যয়ন প্ৰতিজন অসমীয়াই ভালকৈ কৰা উচিত। ইতিহাস অধ্যয়ন, নিজৰ ইতিহাস অধ্যয়ন প্ৰতিজন অসমীয়াই ভালকৈ কৰা উচিত। বাহিৰৰখিনিয়ে গম পোৱাৰ আগতে নিজেই জানি লোৱাটো খুবেই প্ৰয়োজন। আজি বিশ্বৰ বুকুত ভিয়েটনাম সুপ্ৰতিষ্ঠিত, গৰ্বৰে প্ৰতিষ্ঠিত হৈ আছে, কাৰণ ভিয়েটনামে আমেৰিকাক হৰুৱাইছিল। অনুৰূপ ধৰণে কিন্তু লাচিত বৰফুকনে হৰুৱাইছিলে মোগলক। জাৰ্মানীত আপুনি দেখিব, জাৰ্মানীত হলোকাষ্ট মিউজিয়াম আছে, হলোকাষ্ট মিউজিয়াম, তেওঁলোকে নিজৰ ইতিহাসৰ দুয়োটা দিশে চাইছে, দুয়োটা দিশে। আমাৰ যদি কিবা কনফ্লিক্ট হৈছিল, সেই কনফ্লিক্টটো আমাৰ আজিৰ প্ৰজন্মই জনা দৰকাৰ বা আমিবোৰে জনা দৰকাৰ। মই প্ৰিয়ম আপোনাৰ ওচৰলৈ যাম, মোৰ সময় বহুত কম, আপুনি অন্তিমটো কি আপুনি ক'ব বিচাৰিব? মই মোৰ সাজেশন হ'ব যে আমি স্কুল লেভেলৰ পৰা এই বস্তুখিনি ষ্টাৰ্ট কৰিব লাগিব। মানে হিষ্ট্ৰী ষ্টাডিটো বহুত চব মানে ভাবে ন কি বৰ এটা মানে একঘেয়ামি হয়, তাৰিখহে মনত ৰাখিব লাগে, মানে একেবাৰে পঢ়ি পেলাই ভাল নালাগা। সেইকাৰণে মানে স্কুল লেভেলৰ পৰা যদি আমি কাৰিকুলামটো চেঞ্জ কৰিব পাৰোঁ, কিছুমান ইণ্টাৰেক্টিভ ছেশ্যন কৰিব পাৰি, তেনেকে মই যেতিয়া স্কুলত আছিলোঁ আমাৰ এটা হৈছিলে এডু ক্লাছেছ বুলি, ত' তাত মানে এনেকুৱা সাধুকথাৰ নিচিনাকে আমাক কিছুমান বস্তু পঢ়াইছিলে, মানে স্ক্ৰীনত এনেকে কাৰ্টুন কেৰেক্টাৰ নিচিনাকে বনাই বনাই মানে, ত' কিন্তু মোৰ মতে সেইটো কিছুমান স্কুলতহে তেতিয়া উপলব্ধ আছিলে। সেই তেনেকুৱা কামবিলাক যদি আমি চব স্কুলতে কৰিব পাৰোঁ,
মহাভাৰত আমি টিংকলৰ যোগেদি গম পাইছিলো, গতিকে সেই এটা উত্তম উপায়। অমৰ চিত্ৰকথাৰ যোগেদি গম পাইছিলো আৰু আজিৰ যুগততো এনিমেচন ফিল্মসমূহ আছে, গতিকে লাচিত বৰফুকনৰ বিষয়ে এনিমেচন ফিল্মৰ যোগেদি আমাৰ শিশুসকলক জনাব পাৰি। মই সুৱদি আপোনাৰ ওচৰলৈ যাব বিচাৰিম, আপোনাৰ পৰামৰ্শ কি? লাচিত বৰফুকন বিশ্বৰ বুকুত প্ৰতিষ্ঠা হওক, অসমৰ নৱপ্ৰজন্মই লাচিত বৰফুকনৰ বিষয়ে জানক, সেয়া আমি সকলোৱে বিচাৰোঁ, মনে প্ৰাণে কামনা কৰোঁ। কিন্তু আপুনি কি ক'ব বিচাৰিব, কেনেকৈ সেই এনচিঅৰ কৰিব পৰা যায়? হয়, টেক্সট বুকছত ইনক্লুড কৰাৰ বাহিৰেও আমাৰ যি অসমৰ বিশ্ববিদ্যালয়সমূহ আছে, গুৱাহাটী ইউনিভাৰ্চিটি হওক, ডিব্ৰুগড় ইউনিভাৰ্চিটি বা কটন ইউনিভাৰ্চিটি, তাৰ যিসকল ৰিচাৰ্চ স্কলাৰ্চ আছে বা ৰিচোৰ্চ পাৰ্চনছ আছে, তেওঁলোকে যদি বাহিৰৰ দিল্লীৰ বিশ্ববিদ্যালয়সমূহ বা হায়দৰাবাদৰ বিশ্ববিদ্যালয়সমূহৰ ল'ৰা ছোৱালীৰ লগত যদি গোট হৈ এখন কনক্লেভ পাতিব পাৰে বা তেনেকুৱা কিছু চৰ্চা কৰিব পাৰে, সেইটো এটা খুবেই ফ্ৰুটফুল হ'ব। তাৰ বাহিৰেও যি পংকজপ্ৰতিম বৰদিয়া ছাৰে কৈছে এটা সংগ্ৰহালয়ৰ কথা, মই যিহেতু সংগ্ৰহালয় বিজ্ঞানৰ ছাত্ৰী হিচাপে ময়ো বিচাৰোঁ যে দিল্লীত বা অসমতে দিয়কচোন এটা মিউজিয়াম হওক য'ত লাচিত বৰফুকননো কেনেকুৱা আছিলে, তেওঁ কেনেকুৱা সাজ পোছাক পিন্ধিছিলে বা তেওঁ কেনেধৰণৰ খাদ্য খাইছিলে, কেনেকৈ থাকিছিলে, সেই বস্তুবোৰ। কাৰণ এজ ষ্টুডেণ্টছ সকলোৱে কিতাপ পঢ়ি ভাল নাপাবও পাৰে, বা কিতাপ এখন আপুনি পঢ়ি জনাতকৈ যেতিয়া আপুনি নিজে দেখিব, মিউজিয়ামটো এটা বহুত এট্ৰেক্টিভ ৱে অফ গেইনিং নলেজ, এটা আপুনি যদি মিউজিয়ামত গৈ দেখে যে এইখিনি বস্তু ৰখা আছে, হয়তো মই ভাবোঁ বেছি ফ্ৰুটফুল হ'ব। সংগ্ৰহালয়ৰ কথাটো কৈছে আৰু কিছু কিছু সময় আছে, মই শুনিত মই পুনৰ আপোনাৰ ওচৰলৈ আহিব বিচাৰিম। আপুনি বহুকেইটা উপায় কথা ক'লে, আমি যদি যি আলোচনা কৰিলোঁ, এটা উপায় আছে বিদ্যাতনিক চিন্তা চৰ্চাত অন্তৰ্ভুক্ত হওক, দ্বিতীয়টো উপায় আছে পপুলাৰ চিনেমা, উদাহৰণস্বৰূপে যিসমূহ পপুলাৰ হিৰো আছে ভাৰতবৰ্ষৰ, অক্ষয় কুমাৰকেই মূল চৰিত্ৰটো কেইবাখনো এনেধৰণৰ ঐতিহাসিক চিনেমাত অভিনয় কৰিছে। অক্ষয় কুমাৰ বুলি নহয়, মানে এই কথাবিলাক উদাহৰণতহে দিছোঁ, মানে আমাৰ অসমীয়া জাতিৰ, মই যিহেতু এই বিষয়ত বিভিন্ন লিখা মেলা কৰি থাকোঁ, ভাষা সম্পৰ্কত যথেষ্টখিনি লিখোঁ, মই দেখোঁ যে আমাৰ এটা ইংৰাজী প্ৰীতি বা আমাৰ বা পশ্চিমীয়া ফালে মুখ কৰা এটা আছে। আমি বাহিৰৰ কথা বেছিকৈ জানো, আমি নিজৰ কথা জনাতকৈ আমি এতিয়া ইউক্ৰেইনত কি হৈ আছে, ৰাছিয়াত কি হৈছে, চাইনাত কি হৈছে, আমি নতুন প্ৰজন্মটো জানেই, আমাৰ বৃদ্ধসকলেও জানে, মানে এটা তেওঁলোকে দেখুৱাব বিচাৰে যে আমি বহুত জানো, এইটো হয়। এতিয়া অসমীয়া জাতিৰ এইটো, মই নিজেও অসমীয়া, ময়ো কিজানি তেনেকুৱা সেই ৰোগৰ চিকাৰ মানে হৈ যাওঁ কেতিয়াবা, গতিকে এনে প্ৰেক্ষাপটত মই ভাবোঁ যে যদিহে চেষ্টা কৰা যায়, ইতিমধ্যেই শিক্ষাৰ্থীসকলেও কৈছে আৰু তেখেতে দিল্লীৰ পৰা পংকজ প্ৰতিমে কৈছে যে সংগ্ৰহালয়ৰ জৰিয়তে এয়া আৰম্ভণি হ'ব লাগে। সংগ্ৰহালয়টো স্থাপন কৰাৰ পাছত আমি এই বিষয়ত লাচিত কিয়, লাচিতৰ লগতে আমাৰ অসমত কেইবাজনো বীৰ আছে, চিলাৰ কথা আলোচনা কৰিব লাগে, আৰু সময়ে সময়ে যদি অধ্যয়ন কৰা যায় আমি বিভিন্ন ধৰণৰ মূলা গাভৰুৰ কথা পাম, বিভিন্নজনক পাম, গতিকে বিভিন্ন বীৰ বিৰাংগনাৰ কথা আলোচনা কৰিব লাগে। হয়, ধন্যবাদ জনাইছোঁ সুনীত, মই আপোনাক ৰখাবলগীয়া হ'ল, মই অনুষ্ঠান সামৰিব লাগিব। প্ৰিয় দৰ্শক, হয় আমি সকলোৱে মনে প্ৰাণে বিচাৰোঁ লাচিত বৰফুকন বিশ্বৰ বুকুত প্ৰতিষ্ঠিত হওক, দেশৰ বুকুত প্ৰতিষ্ঠিত হওক, তেওঁৰ যি বীৰত্বৰ কথা সকলোৱে জানক, কিন্তু তাৰ কাৰণে যিকেইটা কাম আমি কৰিব লাগিব, কৰাটো দৰকাৰ, সেয়া আমি কৰিব লাগিব, চিভিল ছ'চাইটিয়ে কৰিব লাগিব, চৰকাৰ অন্তৰ্ভুক্ত হ'ব লাগিব, বিদ্যাতনিক চিন্তা চৰ্চাত লাচিত বৰফুকন অন্তৰ্ভুক্ত হ'ব লাগিব, মিউজিয়াম হ'ব লাগিব, বা বুলছবিৰ জৰিয়তে তেওঁক পপুলাৰ কৰিব পৰা যায়, আৰু বিক্ষিপ্ত ৰূপত লাচিত বৰফুকনক আমি অধ্যয়ন কৰিব নোৱাৰোঁ। লাচিত বৰফুকনক জানিবলৈ হ'লে আমি বা ৰাজ্যৰ আন আন ছাত্ৰ ছাত্ৰী জানিবলৈ হ'লে মধ্যযুগৰ আহোমৰ অসম বুৰঞ্জী বা এনচিয়েণ্ট হিষ্ট্ৰী অফ আছাম এইখিনি অধ্যয়ন কৰিব লাগিব, সেই অধ্যয়নৰ অৱকাশ দিব লাগিব চৰকাৰে, আমি দিব লাগিব, আমি নিজে অধ্যয়ন কৰিব লাগিব, তেনেদৰে আমি নিজকে সমৃদ্ধ কৰিব লাগিব। অনুষ্ঠান সামৰিছোঁ, মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে সুনীত গোস্বামী, পংকজ প্ৰতিম বৰদলৈ, সুৱদি আৰু প্ৰিয়ম, সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰিয় দৰ্শক, শুভৰাত্ৰি।